প্ৰিয় সতীৰ্থ সতীৰ্থ ব্লকলৈ স্বাগতম জনালোঁ। আমি আপোনালোকক এই সতীৰ্থ ব্লকৰ জৰিয়তে এনেকুৱা এখন জেগালৈ নিবলৈ বিচাৰিছোঁ য'ত প্ৰাকৃতিক সৌন্দৰ্যৰাজিয়ে ভৰপূৰ। নগাঁও চহৰৰ কলিয়াবৰ জিলাৰ কলিয়াবৰ ইষ্টেটৰ সমীপত মেনন ৰিজৰ্ট, খুব প্ৰাকৃতিকভাৱে খুব সুন্দৰ। ব্ৰহ্মপুত্ৰৰ কাষত আৰু ত্ৰিশূলধাৰী শিলঘাটৰ ত্ৰিশূলধাৰীৰ লগতে সামৰি পেলাই এই মেনন যি ৰিজৰ্টখন বনাইছে, মেনন ৰিজৰ্টখনৰ ঠিক ওপৰ ভাগৰ পৰা ঠিক তললৈকে ব্ৰহ্মপুত্ৰৰ লগতে একদম গোটেই যি প্ৰাকৃতিক মানে সৌন্দৰ্য আজি সঁচাই চাবলগীয়া। আহক আমি আপোনালোকক মেনন ৰিজৰ্টলৈ লৈ যাওঁ। আৰু এই সতীৰ্থ ব্লকৰ এই মানে বিশ্বৰ চাই আপোনালোকে লাইক কৰিব নাপাহৰিব, কমেণ্ট কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিব। ছাবস্ক্ৰাইব কৰিলে আমি আপোনালোকক আমাৰ যি নতুন নতুন ভিডিঅ' হ'ব ভিডিঅ'বিলাক আপোনালোকৰ ওচৰত সোনকালে যাব। আহক আমি এতিয়া মেনন ৰিজৰ্টলৈ যাওঁ। ধন্যবাদ। নগাঁও কলিয়াবৰৰ ঠিক কলিয়াবৰৰ পৰা শিলঘাটৰ লগতে কলিয়াবৰ চাহ বাগিচাৰ ওচৰত এখন মেনন ৰিজৰ্ট, খুব সুন্দৰ পৰিৱেশ, এটা ব্ৰহ্মপুত্ৰৰ পাৰত। প্ৰথম তাকে দেখাবলৈ চেষ্টা কৰিছোঁ। ইয়াত এইটো ৰাস্তা দি আহে ইয়াত ৰিজৰ্ট, আমি ৰিজৰ্টৰ ফালে গৈ আছোঁ। খুব সুন্দৰ পৰিৱেশ, ৰাস্তা চাৰিওফালে গছ গছনি আৰু নাতি দূৰত ব্ৰহ্মপুত্ৰ অৱস্থিত। সুইমিং পুলত ওপৰলৈ সুইমিং পুলৰ ওপৰত যাব পাৰি। চিৰি বগাই বগাই সুইমিং পুললৈ যাব পাৰি। সুইমিং পুললৈ গৈ আছোঁ। এইদৰে চিৰি বগাই বগাই তলৰ পৰা আহি এইখন নাম মেনন ন মেনন মেনন কলিয়াবৰ কলিয়াবৰ মেনন খুব সুন্দৰ। এয়া এইটো পিছফালে আমাৰ দিব্যৰখী আছে। এইটো সুইমিং পুল ভাল লাগিছে জেগাখন। কি ধুনীয়া ত্ৰিশূলধাৰী এয়া হেৰি, ব্ৰহ্মপুত্ৰৰ কাষত সুন্দৰ পৰিৱেশ, সুন্দৰ ঠাই। আজি মানুহ কোনো নাই, কিন্তু ইয়াত পিকনিকে গিজগিজাই থাকে তাৰ সময়ত। ছোৱালী তললৈ নামিব ভয় কৰিছে। আন্ধাৰ হৈছে এইফালে আচলতে।
ভিডিও কৰি আছো মই এতিয়া বাৰু এইখিনি ৰুটি মান ধুনীয়া আছে কৰ জয়েন্টটা নিছ এটা মুছল দেখি গেছিলো কিয় পাই নাই